নমস্কাৰ বন্ধুবান মেকসকল আমাৰ 4 গ্ৰেডৰ কাৰণে এখন ধুনিয়া কোৱেশ্চন পেপাৰ খাজু হৈ গৈছে গতিকে আপুনি সম্পূৰ্ণ ভিডিঅটো হেকলৈ চাওক স্কিপ নকৰাকৈ চাওক যদি চেনেলটো কোনোবা নতুন আহিছে চেনেলটো সাবস্ক্রাইব কৰি ৰাখক সেইটো আমাৰ ফলৰ পৰা অনুৰোধ থাকিল তো ফার্স্ট কোৱেশ্চনটো চাওক দেখি চাগে অবাক হৈ গৈছে কেনেকুৱা কোৱেশ্চন দিলে এইটো নহয় জানো তো ভয় খাবই নালাগে কোৱেশ্চন টাইপ যেনেকৈ নাথাকক আপোনালোকক দেখাবৰ কাৰণে আমি আছো আৰু আপোনাৰ জ্যেষ্ঠজনো আছে গতিকে দেখাই দিব সদায় শিকাৰ কাৰণে আগ্ৰহ পকা কৰিলে হ'ল টু স্কোৰৰ কামটো আগত কৰিব লাগিব টু স্কোৰৰ কামটো আগত কৰিলেও কিন্তু আপুনি দুই স্কোৱাৰ কৰি চাৰি বনাই নল'ব টু স্কোৱাৰে অলপ সময় কাৰণে থাকক তাৰপিছত আহিল ঘনমূল যেতিয়া নেকি এইটো আমি বৰ্গমূল বুলি কওঁ যেতিয়া নেকি থ্ৰী আহি যায় এইটো কয় কি কয় ঘনমূল বুলি কয় ইয়াক ভাঙিলে কি ওলায় জানে ওৱান বাই থ্ৰী ওলায় ইয়াক ভাঙিলে কি ওলায় ওৱান বাই থ্ৰী ওলায় কিন্তু ই ঘাট হিচাপে পাৱাৰ হিচাপে থাকে তাৰমানে ওৱান বাই থ্ৰী ঘাটকেইটা গোটেইকেইটা পূৰণ হ'ব ঘাটবিলাক চব পূৰণ হ'ব এতিয়া আহোঁ এইটো কি কি ঘাট বুলি ক'ব এইটো বা এইটো বৰ্গ আহিছিলে এইটো আপুনি কি বুলি কয় বৰ্গ বুলি কয় বৰ্গত ওৱান বাই টু ওলায় এইটো ঘনত ওৱান বাই থ্ৰী ওলায় এতিয়া এইটো কি বুলি ক'ব চাৰি থাকিলে চতুৰ্ঘন নে কি বাৰু যি নহওক চতুৰালি ক'লে কওক চতুৰ বুলি ক'লে কওক এই চাৰিৰ পৰা ওলাব ঠিক ওৱান বাই ফ'ৰ হিচাপে ওলাব এতিয়া কাটিব পৰাকৈ আপুনি কাটি দিয়ক দুয়ে এইটো চাৰি কেইবা যাব দুবাৰ যাব তাৰমানে দুই আছে ঠিকেই এইটো ওৱান আছে ওপৰত কি থাকিলে ওৱান আৰু ওৱান থাকিলে এক এগুণ কিমান হ'ল এক হ'ল তলত কি থাকিলে তিনি আৰু দুই থাকিলে তিনি দুগুণ কিমান ছয় এতিয়া টু টু দি পাৱাৰ ওৱান বাই ছিক্স ক'ত আছে চাই লওক এইটো কিন্তু ছাব্বিছ নহয় পাৱাৰত ওৱান বাই ছিক্স আছে ক'ত আছে চি অপশ্যনটো শুদ্ধ হৈছে অৰ্থাৎ এই কথাখিনি বুজি পেলাই কৰক সহজ পাব ফাইণ্ড দ্য ভেলু অফ কিউব ৰুট ফিফটি ফ'ৰ বাই টু ফাইভ জিৰ' চৌৱন্ন ইফালে দি কি লিখা আছে ফিফটি ফ'ৰ বাই টু ফাইভ জিৰ' লিখা আছে ফিফটি ফ'ৰ বাই টু ফাইভ জিৰ'ৰ ঘনমূল ওলাব লাগে এতিয়া কিউব থকা মানে আপুনি বুজিবই লাগিব যে ঘনমূল ঘনমূল ওলাব জানে কিন্তু তাৰ আগতে ঘনমূল ওলোৱাৰ আগতে কাটিব পৰা ব্যৱস্থা আছে নেকি চাই লওক এতিয়া কাটি লওক ফিফটি ফ'ৰক আৰু টু ফাইভ জিৰ'ক দুইটাকে কাটিব পৰা এটা সংখ্যা আছে সেই সংখ্যাটো হৈছে দুই দুয়ে চৌৱন্নক সাতাইছ বাৰ যাব দুয়ে দুশ পঞ্চাছক এশ পঁচিছ বাৰ যাব ঠিক আছে এইটোতো দিয়াই আছে এইটো ঘনমূল মই কাটিয়ে ল'লোঁ এতিয়া এইটোৱে কৈ আছে যে ঘনমূল উলিওৱা সাতাইছৰ ঘনমূল কিমান চবেই জানে সকলোৱে জানে যে থ্ৰী এশ পঁচিছৰ ঘনমূল কিমান সকলোৱে জানে সেইটো যে ফাইভ অৰ্থাৎ পাঁচ তিনিটা পূৰণ কৰিলে এশ পঁচিছ পায় তিনি তিনিটা পূৰণ কৰিলে সাতাইছ পায় কিয় তিনিটা তিনিটা ঘনমূল ওলালে সদায় তিনিটা তিনিটাই থাকে জোৰটোত আনহাতে বৰ্গমূল ওলালে জোৰটোত দুটা দুটা থাকে এতিয়া কথাটো বুজিব পাৰিছে অৰ্থাৎ থ্ৰী বাই ফ'ৰ ফাইভ হিচাপে এনচাৰ আহিব থ্ৰী বাই ফাইভ বি অপশ্যনটো শুদ্ধ হ'ব ইনভাৰ্চত দিয়া আছে একেবাৰে সহজ আপুনি ভবা ধৰণেই সহজ কিন্তু আপুনি ভবা নাই চাগে ভাবিলে কিন্তু সহজ পাব লিখা আছে ছিক্সটিন ইনভাৰ্চ ওৱান বাই ফ'ৰ এইটো পুৰণ নিচিনা আছে থাকক এতিয়া মই অলপ আগত দেখাই থৈ আহিছিলোঁ যে ইয়াক ভাঙিলে কি হিচাপে আহে চাৰিটো আহিব পাৱাৰত আহিব কিন্তু ওৱান বাই ফ'ৰ হিচাপে আহিব এতিয়া চাওক এই বেইছ দুটা কিন্তু ছেইম ভূমি দুটা একে ছিক্সটিন ছিক্সটিন এতিয়া আপুনি ভাবিছে যে এই পাৰিমেই দেখোন তেওঁ ধুনীয়াকৈ পাৰিবই লাগিব সকলোৱে পাৰিব লাগিব চাওক আমাৰ যেতিয়া নেকি ভূমিকেইটা একেই দিয়া থাকে ঘাটকেইটা পূৰণৰ ক্ষেত্ৰত এইটো পূৰণ যে পূৰণ দিয়া আছে পূৰণৰ ক্ষেত্ৰত এই ঘাটকেইটা যোগলৈকে যায় মাইনাছ ওৱান বাই ফ'ৰ প্লাছ ওৱান বাই ফ'ৰ যোগলৈকে গ'ল এতিয়া চাই ল'ব ভালদৰে এইটো মাইনাছ ওৱান বাই ফ'ৰ প্লাছ ওৱান বাই ফ'ৰ কাটাই গ'ল দেখোন কাটাই গ'লে কিমান থাকিব জিৰ' থাকিব তাৰমানে কি আপোনাৰ এনচাৰ জিৰ' নেকি নহয় এতিয়া চাওক এনেকুৱা এটা সূত্ৰ আপুনি পাইছে যে এ টু দি পাৱাৰ জিৰ' ইকুৱেল টু ওৱান হাণ্ড্ৰেড টু দি পাৱাৰ জিৰ' ইকুৱেল টু ওৱান এইটো ডিগ্ৰী নহয় তাৰমানে ছিক্সটিন টু দি পাৱাৰ জিৰ' ইকুৱেল টু সদায় ওৱান এনচাৰ দিব সেই হিচাপে এনচাৰ চিটৰ এনচাৰটো হৈছে চি অপশ্যনটো শুদ্ধ ফাইণ্ড দ্য ভেলু অফ ফ'ৰ ৰুট ছিক্সটি ফ'ৰ ইনভাৰ্চ টু ইয়াৰ মান কেনেকৈ নিৰ্ণয় কৰিব ছেইম ষ্টাইলতে কৰিব লাগিব চাই ল'ব কেনেকৈ কৰি আছোঁ মই ছিক্সটি ফ'ৰক বৰ্গমূল আপুনি জানে যে এইট হয় আপুনি এইটে পাব অলপ বেলেগ ধৰণে কৰি আছোঁ চাব মই তাৰ পৰা ওলাই নানো আকৌ ৰুট অভাৰ ভিতৰৰ পৰা মই ওলাই নানো তাতেই ৰাখিম তেতিয়া ছিক্সটি ফ'ৰক ভাঙিলে এইট স্কোৱাৰ পাব আঠ আঠ গুণ ছষষ্ঠি হয় এতিয়া আপোনাৰ ঘাট হিচাপে মাইনাছ টুটো দিয়াই আছিলে ৰাখক ধুনীয়াকৈ ৰাখক এইখিনি ক্লিয়াৰ কৰিলে আপোনাৰ এনচাৰ আহিব দুই দুগুণ চাৰি মাইনাছ ফ'ৰ বা ইনভাৰ্চ ফ'ৰ বুলি পেলাই ক'ব এতিয়া বৰ্তমান চোন এই ফ'ৰ ৰুটটোক আপোনাৰ ভাঙিবই আছে তেতিয়া আমি পাইছিলোঁ ফ'ৰ ৰুটক কেনেকৈ ভাঙে ভাঙিব লগাটো ওৱান বাই ফ'ৰ হিচাপে আনিব লাগে হৈ গ'ল তেতিয়া এইটো চাৰি এইটো চাৰি কাট যাব তাৰমানে কথাটো হৈছে চাৰি এগুণ কিমান হ'ব চাৰি এইটো এইট হ'ল এইটো চাৰি এগুণ কিমান চাৰি মাইনাছ ফ'ৰ বাই ফ'ৰ আহিল চাৰি চাৰি কাট কাটিলে আপুনি কিমান পাব ওৱান পাব মানে এইট ইনভাৰ্চ ওৱান এইট ইনভাৰ্চ ওৱান মানে ওৱান বাই এইট বুলি আপুনি জানিবই লাগিব
ইনভার্সত থাকিলে সদায় তলত এটা থাকে উপরত এটা থাকে অর্থাৎ ওয়ানটো উপর থাকিব তলৰ সংখ্যাটো তলত থাকিব মানে ওয়ান বাই এইট হিসাবে আহিব এনসার ওয়ান বাই এইট হিসাবে এনসার সিটো এনসার হয়েছে এই অপশনটো ফাইন্ড দ্য ভ্যালু অফ কিউব রুট 216 মাইনাস কিউব রুট 125 মানে কি ঘনমূল উলিয়াব লাগিব এটা ডাইরেক্ট ডাইরেক্ট এনসার পাব পারি দেই ছয়ৰ মানে 216ৰ ঘনমূল ছয় মাইনাস 125ৰ ঘনমূল হৈছে ফাইভ ছয়ৰ পৰা পাঁচটা গ'লে এটা কি আচৰিত কথা আমি বুজি নাপালো কেনেকৈ কৰিলে ঠিক আছে একেবাৰে সহজ কথা ছয় তিনিটা পূৰণ কৰিলে 216 হ'ব পাঁচ তিনিটা পূৰণ কৰিলে 125 হ'ব এতিয়া আপোনালোকৰ প্ৰশ্ন এই কি কথা কৈ আছে অলপ বুজাই ক'ব লাগে ঠিক আছে মই বুজাই কৈ আছোঁ মুখতে যদি ওলাব লগা হয় আপুনি এই কামটো প্ৰথমতে জানি ল'ব লাগিব ওৱানে সদায় ওৱান দিয়ে টুৱে এইট দিয়ে থ্ৰীয়ে ছেভেন দিয়ে ফ'ৰে ফ'ৰ দিয়ে তাৰপিছত চাওক ফাইভে ফাইভ দিয়ে ছিক্সে ছিক্স দিয়ে ছেভেনে ছেভেন দিয়ে তাৰপিছত চাব এইটে টু দিয়ে নাইনে সদায় নাইন দিয়ে আৰু টেনৰ কথাটো আৰু জিৰ'ই দিব এইটো জিৰ' আহিব আৰু এইটো টেন বুলি নকওঁ জিৰ' দিব এতিয়া আহোঁ আপোনাৰ ছিক্স আছে ছিক্স ক'ত আছে চাওক ইয়াত আছে এই ছিক্সযুক্ত পদটোৱে ছিক্স দিবই মানে একেটা সৰু সৰু মান একো সহজ মানে তাৰপিছত এইটো হ'ল ফাইভ ফাইভে কিমান দিয়ে ইয়াত লিখা আছে ফাইভে ফাইভ দিবই মানে অৰ্থাৎ ডাইৰেক্ট গম পোৱা গৈছে ছয় তিনিটা পূৰণ কৰিলে 216 পোৱা যায় পাঁচ তিনিটা পূৰণ কৰিলে 125 পোৱা যায় এইটো এটা পূৰা ধুনীয়া এটা কনচেপ্ট আপোনাৰ কিউব ৰুট ওলাবৰ কাৰণে প্ৰায় 80% ইয়াতে কাম হৈ যাব আপোনাৰ যদি এই কথাটো বুজি পায় ইয়াত শুদ্ধ এনচাৰ হিচাপে ওৱান এ অপশ্যনটোৱে শুদ্ধ হৈছে ৰুট 15 ইজ ডিভাইডেড বাই 3 ৰুট 3 ফাইণ্ড দ্য কোৱাড্ৰেণ্ট এতিয়া কথাটো কৈছে যেতিয়া নেকি এই মানটোক এই মানটোৰে হৰণ কৰা যায় এটা ভাগফল পোৱা যায় সেই ভাগফলটো কিমান সুধিছে এতিয়া সহজতে আপুনি এই মানটো এনেকৈ লিখি লওক এইটো কয় এইটো ক'তটো কয় আপোনাৰ হৰণ নহয় জানো হৰণ কৰিছে কিন্তু এইটো 3:15 এতিয়া চাব ইয়াত কি থাকিলে ৰুট 3 থাকিলে ৰুট 15ত কিন্তু ৰুট 3 সোমাই আছে ইয়াক যদি মই ভাঙি দেখাব লাগে এনেকৈ কৈ আছোঁ চাব এইটো ফাইভ দি দিলোঁ 15ক ভাঙিলে কি কি পাম মান পায় চাব ৰুট 3 পায় আৰু ৰুট 5 পায় তলৰ কিমান দি আছিলে ৰুট 3 দি আছিলে কাৰণ 3×5=15 অৰ্থাৎ 15ত ভাঙিলে ৰুট 3 ৰুট 5 পোৱা যায় ওপৰ তলে কাটি দিয়ক থাকিল ফাইভ ৰুট 5 তাৰমানে শুদ্ধ এনচাৰ হিচাপত ফাইভ ৰুট 5 চি অপশ্যনটো শুদ্ধ হ'ব ইফ ৰুট 3 ইকুৱেল টু 1.732 এণ্ড ৰুট 2 1.414 ফাইণ্ড দ্য ভেলু অফ ইমান এনেকুৱা মান থাকিলে কেনেকৈ কৰিব সহজ কিন্তু সৰু সৰু বাচ্চাকে আহি যায় তো আপোনালোকৰ বুলি কোৱাটোতো কথাই নাই কেনেকৈ কৰিব চাব প্ৰথম অৱস্থাত এই ৰুট অভাৰ যুক্ত মানখিনি তলত নাৰাখিব নহ'লে হৰণ কৰি আপুনি বলে নোৱাৰিব কৰিব তেতিয়া কি ওপৰ লৈ যোৱা চিন্তা কৰিব ওপৰ লৈ গ'লে কি কেনেকৈ হ'ব এনেকৈ হ'ব চাব ওপৰত ওৱান আছে তলত কি দিয়া আছে ৰুট 3 মাইনাছ ৰুট 3 এতিয়া ওপৰত আৰু তলত এই মানটো যদি ৰুট অভাৰ নোহোৱা কৰিব লগা হয় তেতিয়া ওপৰ তলৈ আপুনি পূৰণ কৰিব লাগিব কিন্তু চিনটো বেলেগ বনাই ল'ব ই মাইনাছত আছে প্লাছত বনাই ল'ব ৰুট 3 প্লাছ ৰুট 2 ওপৰটো পূৰণ কৰিব লাগিব নহ'লে অতিৰিক্ত হৈ থাকিব ই ৰুট 3 এই ৰুট 2 এতিয়া চাওক একেলগ একেলগত যদি এই ওপৰখিনি মান পূৰণ কৰা যায় তেতিয়া আপোনাৰ ওপৰৰ মানটো ডাঙৰ মানটোৱেই পোৱা যাব এতিয়া তলতো এটা সূত্ৰ হৈ আছে আৰু সদায় সূত্ৰতে পৰি থাকে তলতো তলতো সদায় সূত্ৰত পৰি থাকে যেনে ৰুট 3 ৰুট 3 3 এইটো মাইনাছ এ প্লাছ এ মাইনাছ ৰুট 2 ৰুট 2 2 এইটো এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ সূত্ৰত পৰিছে মই বুজাওঁতে আপোনাক বেলেগ ধৰণে বুজালোঁ ৰুট 3 ৰুট 3 3 ৰুট 2 ৰুট 2 2 এতিয়া চাওক 3×2 গ'লে কিমান থাকিব 1 থাকিব কিমান থাকিব 1 থাকিব তলৰ 1 নালাগে বুলি ধৰি লওক এতিয়া ৰুট 3 প্লাছ ৰুট 2 এতিয়া চাওক ৰুট 3 মান কিমান দি আছিলে ইয়াত লিখা আছিলে এইখিনি আৰু ৰুট 2 মান কিমান দি আছিলে এইখিনি কি চিন দি আছে মাজত প্লাছ চিন আছে তাৰমানে যোগ কৰিব দিছে এই মানটো যোগ কৰি দিয়ক এতিয়া কেনেকৈ যোগ কৰে আপোনাৰ কথা এনেকৈ কৰিলেও কৰক এইটো হ'ল 414 চাৰিয়ে দুয়ে ছয় 3×4 সাতে চাৰি 11 1 আমাৰ হাতত হাতত থাকিলে 1 1 2 আৰু 1 কিমান 3 অৰ্থাৎ 3.146 3.146 হিচাপে আপোনাৰ এনচাৰ আহিব অৰ্থাৎ বি অপশ্যনটো শুদ্ধ হ'ব আৰু হ'বই হ'ব হুইচ অফ দ্য ফ্লোয়িং নাম্বাৰ ইজ এন ইৰেচনেল নাম্বাৰ তলত কোনটো ইৰেচনেল মানে অপৰিমেয় কথাটো বুজি ল'ব কি বুলি ক'লোঁ অপৰিমেয় অপৰিমেয় মনত নাথাকিব পাৰে নহয় জানো তো অপৰিমেয় আৰু কিছুমানে আকৌ আমাক লাজ দিছে বুলি পেলাই আকৌ কথাটো উল্টাকৈহে মোক ক'ব পাৰে তো লাজ দিয়া কথা নহয় কাৰোবাৰ ইংৰাজী কিছুমান টাৰ্ম আমাৰ মনত নাথাকে সেই গতিকে ক'ব লগা হৈছে তো অপৰিমেয় ইয়াৰ কোনটো অপৰিমেয় বুলি সুধিছে
তো অপরিমেয় রুড ওভার মানে কি রুড ওভার চিন্তালৰ ভিতৰ যদি সোমাই থাকে অপরিমেয় বুলি ক'ব পাৰো কিন্তু কেতিয়াবা নহয় কিন্তু এতিয়া রুড ওভার ভিতৰত এটো সোমাই আছে এটো কি অপরিমেয় আমি ভাঙি চাওঁ ষোল্ল এইটো হ'ল ষোল্ল ষোল্ল এডাল কি রুড ওভার চিন ষোল্ল বগমূল চাৰি এইটো হ'ল মাইনাছ ফ'ৰ চাৰি পৰা চাৰি গ'লে কি থাকিব জিৰ' শূন্যটো পৰিমেয় হয় শূন্যটো পৰিমেয় হয় কাৰণ জিৰ' বাই ওৱান লিখিব পাৰি পি বাই কিউ আৰ হিট পাই বাদ দিয়ক সেইটো কথা মুঠতে পৰিমেয় হয় তাৰপিছত এইটো চাওক থ্ৰী থ্ৰী তিনি তিনি গুণ ন হৈ আছে বৰ্তমান মাইনাছ এ প্লাছ এ মাইনাছ ৰুট থ্ৰী থ্ৰী তাৰমানে বুজা গৈছে ছয় ই পৰিমেয় হয় তাৰপিছত চাওক এইটো পঁচিছ পঁচিছৰ বৰ্গমূল কিমান মাইনাছডাল আছে দি ল'ব পঁচিছৰ বৰ্গমূল পাঁচ ই পৰিমেয় হয় এইটোক ভাঙিব নোৱাৰি হয় থ্ৰী আমাৰ পৰিমেয় হৈ আছিল পৰিমেয় হৈ আছিলে কিন্তু ফাইভক আমি ভাঙিব নোৱাৰোঁ ফাইভৰ ঘৰটো ভাঙা নাযায় ভাঙা নগ'লেই ই অপৰিমেয় হ'ব অৰ্থাৎ অপৰিমেয় হিচাপে আমাক প্ৰশ্ন সুধিছিলে অপৰিমেয় শুদ্ধ এনচাৰ চি অপশ্যনটো হ'ব ইফ এক্স ইকুৱেল ৰুট ছেভেন বাই ফাইভ এণ্ড ফাইভ বাই এক্স ইকুৱেল টু পি ৰুট ছেভেন মানে কথা বুজাই আছে এক্সৰ মানটো যদি ৰুট ছেভেন বাই ফাইভ হয় এই এক্সৰ জেগাত বহাই পি মানটো কিমান ওলাব লাগে সেইটো ওলাব দিছে মানে সহজ চাব প্ৰদত্ত মান কি দিছে ফাইভ বাই এক্স এক্সৰ মানটো দিয়া আছে এইটো ছেভেন ৰুট ছেভেন বাই ফাইভ দিয়া আছে মই লিখি ল'লোঁ কিন্তু এইটো মান হৈ গ'ল এইখিনি মান হৈ গ'ল ইকুৱেল দিয়া আছে লিখি ল'লোঁ পি ৰুট ছেভেন দিয়া আছে এইখিনি কৰা প্ৰক্ৰিয়া কেনেকৈ অকণমান ভালদৰে চাব মই ফাইভটো যেনেকৈ আছে দিলোঁ এই চিন্তালক আপুনি হৰণ চিন্তালক পূৰণ বনাব পাৰে মই আগতে কৈছোঁ ৰিচিপ্ৰকেল হৈ যাব মানটো তেতিয়া এই মানটো ৰুট ছেভেন বাই ফাইভ আছিলে ওলোটা হ'ব এইডালক যদি হৰণক যদি পূৰণ বনাই দিয়ে এইটো মানটো ওলোটা হ'ব ওপৰত যাব ফাইভ তলত থাকিব ৰুট ছেভেন আৰু ইফালে দি আছে পি ৰুট ছেভেন এতিয়া এইটো পাঁচ আৰু পাঁচ পূৰণ কৰি দিব ওপৰত দুটা পূৰণ হ'ব টুৱেণ্টি ফাইভ হৈ যাব এতিয়া এই ৰুট ছেভেন হৰণত আছে তলত থকা মানে কি হৰণ ইফালে গ'লে কিন্তু পূৰণ হ'ব ৰুট ছেভেন হৈ গৈ পেলাই কিমান হ'ব ছেভেন হ'ব তেতিয়াও কৈছোঁ ৰুট টু ৰুট টু টু ৰুট থ্ৰী ৰুট থ্ৰী থ্ৰী ৰুট ছেভেন ছেভেন ৰুট অভাৰ নাথাকে আৰু অৰ্থাৎ পি ইনটু ছেভেন হৈ যাব ৰুট ছেভেন দুটা পূৰণ কৰিলে ছেভেন ওলাই যাব কাৰণ সাত সাত গুণ ঊনপঞ্চাছ ঊনপঞ্চাছৰ বৰ্গমূল ছেভেন এতিয়া পিটো লাগে আমাক টুৱেণ্টি ফাইভৰ তলত আহি কি হ'ব হৰণ হিচাপে থাকিব অৰ্থাৎ পি মানটো পাই গ'লোঁ টুৱেণ্টি ফাইভ বাই টুৱেণ্টি ফাইভ বাই ছেভেন তাৰমানে টুৱেণ্টি ফাইভ বাই ছেভেন কৰিছে বি অপশ্যনটো হৈ আছে টুৱেণ্টি ফাইভ বাই ছেভেন এনচাৰ চাম অফ জিৰ' ডট থ্ৰী বাৰ বাৰ থ্ৰী চাওক বাৰ চিন দি আছে আৰু নেক্সটটো জিৰ' পইণ্ট টু লিখা আছে ওপৰত কি চিন আছে বাৰ চিন আছে ইহঁত দুটাক যোগ কৰিব লাগে যদি বাৰ চিন থাকে একেবাৰে সহজ কেনেকৈ কৰিব পাৰি চাওক কিন্তু কেইটা সংখ্যাৰ ওপৰত বাৰ চিন আছে এটা সংখ্যাৰ ওপৰত বাৰ চিন আছে এটা সংখ্যাৰ ওপৰত বাৰ চিন থাকিলে দহৰ এনে সচৰাচৰ দহ ওলায় হে দহৰ পৰা এটা এক বিয়োগ কৰিব লাগে দহৰ পৰা এক বিয়োগ কৰিলে কিমান হ'ব নাইন হ'ব অৰ্থাৎ এইটো থ্ৰী বাই নাইন হ'ব এটা সংখ্যাৰ ওপৰত চাই লওক ওৱান এণ্ড টু ইয়াৰ ওপৰত যদি বাৰ চিন থাকে তেতিয়াহ'লে আমি কওঁ যে এশ থাকে এশৰ পৰা আপুনি এটা এক বিয়োগ কৰিব তেতিয়া কিমান হ'ব নাইণ্টি নাইন হ'ব এতিয়া এটা সংখ্যাৰ ওপৰত বাৰ চিন আছে গতিকে আপোনাৰ হাতত নাইন ওলাব অকল নাইন নাইনেই আহে মানে তাৰ পৰা অৰ্থাৎ জিৰ' থকা সংখ্যাটো আহিলে একেটা বিয়োগ হ'ব অৰ্থাৎ আপুনি বুজি লওক এটা সংখ্যাৰ ওপৰত বাৰ চিন থাকিলে ন আনিব তলৰ কিমান আনিব ন আছে কিমান থ্ৰী থ্ৰী বাই নাইন আৰু এইটো কিমান তেতিয়াহ'লে এইটো টু বাই নাইন হ'ব এতিয়া কৈছে কি চাম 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 মানে হৈছে যোগফল যোগ কৰিব লাগে যোগ কৰিলে কি হ'ব একেবাৰে সহজে পালোঁ ন ন ন হাজাৰটা ন যদি তলত থাকে এটা নৈ হ'ব লগ আগ হিচাপে তলৰ ওপৰত কি দিছে থ্ৰী যোগ টু থ্ৰী প্লাছ টু মানে কিমান ফাইভ ফাইভ বাই নাইন হিচাপে এনচাৰ বি অপশ্যনটো শুদ্ধ হ'ব ফাইভ বাই নাইন কুৱেশ্যন টুৱেল্ভ নাম্বাৰ এইটো আপোনালোকৰ কাৰণে এৰি দিছোঁ কমেণ্ট কৰি পেলাই জনাব কি লিখা আছে এবাৰ চেক কৰি চাওক আৰু প্ৰশ্ন উত্তৰ কি দিয়া আছে সেইটোকে চেক কৰি চাওক একেবাৰে সহজ মন পুতি কৰক একেবাৰে সহজ পাব আণ্ডাৰ ৰুট টুৱেল্ভ ইনটু ৰুট এইট ইকুৱেল টু হোৱাট এনেকৈ যদি কুৱেশ্যন আহে তেতিয়া পূৰণ কৰিব দিছে সহজ পাব কৰিবৰ কাৰণে কেনেকৈ ভাঙিব চাব বাৰক ভাঙিলে কাৰণ বাৰ বৰ্গমূল নাই আঠৰ বৰ্গমূলো নাই গতিকে ভাঙা ইষ্টাল হ'ল এইটো দুই ছয় গুণ বাৰ এইটো হ'ল দুই তিনি গুণ ছয় আৰু আঠক ভাঙিলে এনেকৈ পাব দুই চাৰি গুণ আঠ দুই দুগুণ চাৰি ইয়াৰ জোৰ আছে এতিয়া এইটো কাৰ জোৰ পালে এইটো যাৰ জোৰ আছে সি মানে কি ৰুট অভাৰ ভিতৰৰ পৰা ওলাই আহিব অৰ্থাৎ দুই এটা ওলাই আহিব ইয়াৰ জোৰ নাই সি ভিতৰত থাকি যাব পূৰণ তাৰপিছত এইটো দুই ওলাই আহিব কিন্তু দুটা দুই নানিব কিন্তু জোৰ হিচাপে এটাই আহে আৰু এইটো দুইৰ জোৰ নাই গতিকে সি ৰুট অভাৰ ভিতৰত থাকিব এই হিচাপে থাকিব এতিয়া চাওক কেনেকৈ কৰিব এইটো দুই আৰু দুই পূৰণ কৰক কিমান হ'ব চাৰি তাৰপিছত ঘৰৰ ভিতৰত থকাকেইটাকো পূৰণ কৰি দিয়ক ৰুট থ্ৰী ৰুট টু কিমান হ'ব ৰুট ছিক্স হৈ যাব তাৰমানে কি ফ'ৰ ৰুট ছিক্স হিচাপে এনচাৰ আহিব চি অপশ্যনটো শুদ্ধ
হব ফাইন্ড দ্য ভ্যালু অফ 207050 হস তেতিয়া মই কৈছিলোঁ যদি মাত্রাটো 0 হয় পাওয়ারটো যদি 0 হয় সদায় 1 আনসার দিয়ে এটো 1 আনসার দিব তলতো 1 আহিব 2 বাই 1 আহিব তার মানে 2 আনসার হব শুদ্ধ অর্থাৎ এ অপশনটো শুদ্ধ হব ইফ এক্স টু দি পাওয়ার 1 বাই 12 ইকুয়াল 49 টু দি পাওয়ার 1 বাই 24 হলে এক্সৰ মান কিমান হব খুজিছে তো বুজি লওক কেনেকে কৰিব লাগে এটো পাওয়ার দিছে 1 বাই 12 তাৰ পিছত 49 অৰ কো দি আছে পাওয়ার হিচাপত 1 বাই 24 দি আছে ইয়াত এটি চাওক সহজে আমি কৰি আছো 49ক ভাঙিলে 49ক ভাঙিলে 7 স্কোয়ার পাম এটো নহয় জানো এতিয়া এইফালে লিখা আছে 1 বাই 24 এই 24ক 2 এ কেবা যাব 12 বা যাব তার মানে কি 7 1 বাই 12 থাকি গ'ল এতিয়া ইয়াত থকা মাত্রা আমি উঠাই দিব পাৰো অর্থাৎ এক্সৰ ভ্যালু হিচাপত 7 আহিব এক্সৰ মানটো কিমান পালো 7 পালো তার মানে কোনটো এনসার ডি অপশন থকা এনসারটোৱে শুদ্ধ হ'ব বাৰু যি কি নহওক মনে কৰক আজি আমাৰ এই ভিডিঅটো ইমান লাগে আছিলে কৰিব দিয়া কেটা আপোনালোকে কৰি কমেন্ট কৰিবলৈ জনাব আৰু চেনেলটো সাবস্ক্রাইব কৰা নাই কৰি ৰাখিব আৰু লগৰ সমনে শেয়ার কৰিব কাৰণে নাপাৰিব সৰ্বাৱে বহুত বহুত ধন্যবাদ